নিশ্চয়কৈ গহপুৰৰ আমতলা সমল কেন্দ্ৰৰ উদ্যোগত অনুষ্ঠিত হৈছে 9খন বিদ্যালয় একত্ৰিত কৰি সম্প্ৰদায় উৎসৱ। আৰু এই সম্প্ৰদায় উৎসৱৰ শোভাযাত্ৰা ইতিমধ্যে বাহিৰ হৈছে আৰু যথেষ্ট সংখ্যক ইয়াত ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে, শিক্ষক শিক্ষয়িত্ৰীসকলে অংশগ্ৰহণ কৰিছে। গোটেই দৃশ্য দেখাইছোঁ আমি এই মুহূৰ্তত গহপুৰৰ আমতলাৰ সমল কেন্দ্ৰৰ উদ্যোগত 9খনকৈ বিদ্যালয় শিক্ষাৰ্থী অংশগ্ৰহণ কৰিছে আৰু ইয়াত বাৰেৰহণীয়া কৃষ্টি সংস্কৃতি পৰিস্ফুট হৈ উঠিছে। কিয়নো এইসকল শিক্ষাৰ্থীয়ে যাতে যি বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ লগত এক পৰিচয় হওক, লগতে তেওঁলোকৰ যিসমূহ সুপ্ত প্ৰতিভা যাতে বিকাশ হওক, তাৰ উদ্দেশ্যে এই সম্প্ৰদায় উৎসৱ অৰ্থাৎ কমিউনিটি ফেষ্টিভেল অনুষ্ঠিত কৰিছে আৰু ইয়াত তেওঁলোকে শোভাযাত্ৰা বাহিৰ কৰা পৰিলক্ষিত হৈছে। আমি শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত কথা পাতিম। আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এক সম্প্ৰদায় উৎসৱ আপোনালোকে অনুষ্ঠিত কৰিছে, 9খনকৈ বিদ্যালয় শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে, আচলতে ইয়াৰ উদ্দেশ্য কি? ইয়াৰ উদ্দেশ্য হৈছে মানে কি, ই এটা হৈছে সমগ্ৰ শিক্ষা অভিযান অসমৰ, ই এটা পদক্ষেপ আৰু ইয়াৰ উদ্দেশ্য হৈছে মানে কি, আমাৰ বিদ্যালয়সমূহত থকা কণ কণ শিশুসকলক এখন মানে প্লেটফৰ্ম দিয়া যাতে তেওঁলোকৰ মানে প্ৰতিভাখিনি বিকাশ কৰিব পাৰে আৰু মানে বিভিন্ন সম্প্ৰদায়ৰ মাজত এটা মানে সম্প্ৰীতিভাৱ গঢ়ি তোলা। নিশ্চয় আপোনাৰ ওচৰলৈ আহিছোঁ, খুব সুন্দৰকৈ শিক্ষাৰ্থীসকলে সাজি কাচি আহিছে, ইয়াৰ নিশ্চয় এক চৰকাৰৰ শিক্ষা বিভাগৰ এক পদক্ষেপ, কি ক'ব? নিশ্চয়কৈ ক'ব লাগিব, এখন বিদ্যালয় বুলি ক'লে তাত বিভিন্ন জাতি জনগোষ্ঠীৰ লোক আহে, তেওঁলোকৰ নিজা নিজা সংস্কৃতি পৰম্পৰা থাকে, গোটেইখিনি তেওঁলোকে আমি এটা এনেকুৱা অনুষ্ঠান আজি যিটো সম্প্ৰদায় উৎসৱ, ইয়াত তেওঁলোকে নিজৰ প্ৰতিভা বিকাশৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত ভাৱ বিনিময় কৰাৰ এটা সুযোগ লাভ কৰে। ইয়াৰ যোগেদি তেওঁলোকে এটা ভৱিষ্যত দিনত অনৈক্যৰ মাজত ঐক্য যিটো ভাৱধাৰা আছে সেইটো তেওঁলোকে তাৰ প্ৰতি সজাগ হ'ব আৰু ভৱিষ্যত দিনত তেওঁলোকে সেইমতে সমিল মিলেৰে এটা সম্বন্ধৰ সেতু গঢ়ি আগবাঢ়ি যাব পাৰে। শিক্ষাৰ্থীসকল কিন্তু আজি যথেষ্ট আনন্দিত হোৱাও পৰিলক্ষিত হৈছে, তেওঁলোক সুন্দৰকৈ নিজৰ নিজৰ পৰম্পৰাগত সাজপাৰ পৰিধান কৰিছে, কৃষ্টি সংস্কৃতি তেওঁলোকে নিজৰ নিজৰ প্ৰদৰ্শন কৰিছে, এনেকুৱা আচলতে পৰিৱেশ শিক্ষাৰ্থীসকলক প্ৰয়োজন। হয় নিশ্চয়কৈ এইবোৰ দিশত আমি বিদ্যালয়বোৰতো আমি প্ৰায় নিয়মীয়াকৈ আমি বিদ্যালয় শিক্ষাৰ লগতে অনাশিক্ষিক ক্ষেত্ৰতো আমি সদায় আগভাগ লওঁ, তেওঁলোকক বিভিন্ন নৃত্য গীত অনুষ্ঠান আমি আয়োজন কৰোঁ আৰু ঠিক তেনেকৈ আজি যিটো আন্তঃবিদ্যালয় প্ৰতিযোগিতা হিচাপতো আজিৰ অনুষ্ঠানত আমি নৃত্য প্ৰতিযোগিতা, গীত প্ৰতিযোগিতা আৰু লগতে কবিতা আবৃত্তি প্ৰতিযোগিতা আয়োজন কৰিছোঁ, তেওঁলোকে নিশ্চয়কৈ আজি তেওঁলোকৰ প্ৰতিভাসমূহ বিকাশ কৰাৰ এটা সুযোগ লাভ কৰিব। নিশ্চয় প্ৰতিভাসমূহ বিকাশ কৰাৰ সুযোগ লাভ কৰিব শিক্ষাৰ্থীসকলে এই সম্প্ৰদায় উৎসৱ অৰ্থাৎ কমিউনিটি ফেষ্টিভেলৰ জৰিয়তে, আৰু যথেষ্ট উৎসাহেৰে এইসকল শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে শোভাযাত্ৰাত আৰু বিভিন্ন কাৰ্যসূচী আছে, সেই সকলোতে এইসকল শিক্ষাৰ্থী অংশগ্ৰহণ কৰিব। কিন্তু তেওঁলোকৰ যথেষ্ট প্ৰতিভা আছে, বিভিন্ন সময়ত তেওঁলোকে সুযোগ নাপায় কিন্তু চৰকাৰৰ শিক্ষা বিভাগে এই সম্প্ৰদায় উৎসৱৰ জৰিয়তে এই শিক্ষাৰ্থীসকলক কিন্তু সেই সুযোগ প্ৰদান কৰিছে, যাক লৈ শিক্ষাৰ্থীসকলৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলো কিন্তু যথেষ্ট আনন্দ, তেওঁলোকৰ মনত যথেষ্ট আনন্দ পৰিলক্ষিত হৈছে।